এজন ভাল বক্তা কিদৰে হ'ব পাৰি বা শ্ৰোতাই খুব আন্তৰিকতাৰে আৰু মনোযোগেৰে কথা শুনি থাকিব পৰাকৈ এজন সফল বক্তা হ'বলৈ হ'লে বক্তাগৰাকীয়েনো কি কি দিশৰ প্ৰতি গুৰুত্ব দিব লাগিব এনেকুৱা বিভিন্ন ধৰণৰ প্ৰশ্ন তোমালোকৰ বহুতেই মোক সুধি আছা কিন্তু এই প্ৰশ্নকেইটাৰ উত্তৰ দিবলৈ আজিলৈকে মই সাহস কৰিব পৰা নাই এইটো কাৰণেই কাৰণ এই প্ৰশ্নকেইটাৰ সঠিক উত্তৰ মোৰ ওচৰতো নাই মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই তোমালোকক এই প্ৰশ্নকেইটাৰ উত্তৰ দিবলৈ যত্ন কৰা নাই বৰঞ্চ মোৰ সীমিত অধ্যয়ন আৰু তেনেই ডাকৰীয়া অভিজ্ঞতাৰে মই বিষয়টো তোমালোকৰ সৈতে আলোচনাহে কৰিব খুজিছোঁ মই আকৌ কৈছোঁ যে এজন সফল বক্তা কিদৰে হ'ব পাৰি তাৰ উত্তৰ মোৰ ওচৰত নাই কিন্তু বক্তা আৰু বক্তৃতা সন্দৰ্ভত বিশেষজ্ঞসকলেনো কি কৈ গৈছে কেইটামান উক্তি মই জানো আৰু এই উক্তিকেইটাৰ ভিত্তিতেই আজি তোমালোকৰ লগত মই আলোচনা কৰিম বা এটা সিদ্ধান্তত উপনীত হ'ম যে এজন সফল বক্তা হ'বলৈ হ'লে আচলতে কি কি গুণ বা কি কি বৈশিষ্ট্যৰ প্ৰয়োজন হয় প্ৰখ্যাত এমেৰিকান মটিভেশ্যনেল স্পীকাৰ বা প্ৰেৰণাদায়ক বক্তা জিম ৰনে এটা কথা কৈছিল যে এজন বক্তাই যেতিয়া বক্তৃতা দিবলৈ যায় তেওঁ দুটা কোঠাত গুৰুত্ব দিব লাগিব প্ৰথমটো হৈছে তেওঁ কি জানে আৰু দ্বিতীয়টো হৈছে তেওঁ জনাখিনিক লৈ তেওঁৰ উপলব্ধি কি বা তেওঁ কি ভাবে কিন্তু এই দুয়োটা বস্তু শ্ৰোতাক যেতিয়া দিবলৈ যাব তেওঁ কি জানে এই বিষয়টোৰ তেওঁ বিশ শতাংশহে গুৰুত্ব দিব আৰু তেওঁ সেই জনাটোৰ বিষয়ে তেওঁনো কি ভাবে বা তেওঁৰ অভিজ্ঞতা উপলব্ধি কেনেকুৱা সেই বিষয়টোৰ প্ৰতি তেওঁ আশী শতাংশ গুৰুত্ব দিব লাগিব গতিকে এজন সফল বক্তা হ'বলৈ হ'লে তেওঁ কি জানে সেই কথাটোত বিশ শতাংশ গুৰুত্ব দিব লাগিব আৰু তেওঁ জনাখিনিক লৈ তেওঁৰো অভিজ্ঞতা কেনেকুৱা বা উপলব্ধি কেনেকুৱা সেই বিষয়টোক লৈ আশী শতাংশ গুৰুত্ব দিব লাগিব আৰু এই দুটা কথাৰ প্ৰতি যেতিয়া এজন বক্তাই মন কৰিব তেতিয়াই সেই বক্তাজনৰ বক্তৃতাটো শ্ৰোতাৰ বাবে আকৰ্ষণীয় হ'ব আনহাতে প্ৰখ্যাত আধ্যাত্মিক গুৰু আলেকজেণ্ডাৰ গ্ৰেগে কৈছিল যে এজন সফল বক্তা হ'বলৈ হ'লে তেওঁ তিনিটা কাম কৰিব লাগিব প্ৰথম কামটো হৈছে যে বিষয়টোৰ ভিতৰত তেওঁ নিজেই সোমাব লাগিব আৰু দ্বিতীয় কামটো হৈছে বিষয়টো তেওঁৰ ভিতৰত সোমাবলৈ দিব লাগিব আৰু তৃতীয় কামটো হৈছে সেই বিষয়টো কৌশলেৰে সহজভাৱে শ্ৰোতাৰ বুকুৰ ভিতৰলৈ সোমাব লাগিব তাৰমানে এজন সফল বক্তা হ'বলৈ হ'লে তেওঁ বিষয়টোৰ ভিতৰত সোমাব লাগিব মানে বিষয়টো সম্পৰ্কে তেওঁ নলেজ থাকিব লাগিব জ্ঞান থাকিব লাগিব তাৰপিছত সেই বিষয়টোক তেওঁ নিজা উপলব্ধিৰে চাব লাগিব যে মইনো কি ভাবোঁ এই বিষয়টোৰ প্ৰতি আৰু তাৰ পাছতহে সেই বিষয়টো শ্ৰোতাৰ কাণলৈ বা শ্ৰোতাৰ বুকুৰ ভিতৰলৈ তেওঁ সোমোৱাবলৈ যত্ন কৰিব লাগিব আৰু এই তিনিটা কাম সমান্তৰালভাৱে যেতিয়া একাধিক ক্ৰমে যেতিয়া কৰিব পাৰিব এজন বক্তাই তেতিয়া সেই বক্তাজনৰ বক্তৃতাটো নিশ্চিতভাৱে আকৰ্ষণীয় হ'ব বুলি কৈছে প্ৰখ্যাত আধ্যাত্মিক গুৰু আলেকজেণ্ডাৰ গ্ৰেগে ইফালে প্ৰখ্যাত লেখক ডেল কাৰ্ণে গিয়ে কৈছে যে এটা বক্তৃতা সফল হ'বলৈ হ'লে শ্ৰোতাক আকৰ্ষণ কৰিব পাৰিবই লাগিব আৰু শ্ৰোতাক আকৰ্ষণ কৰাৰ ক্ষেত্ৰত ডেল কাৰণেগীয়ে একাৰ গুৰুত্বপূৰ্ণ কথা কৈছে যে যিসকল বক্তাই নিজৰ বাস্তৱ জীৱন অভিজ্ঞতাৰ বিষয়ে বক্তৃতা দিয়ে সেই বক্তাসকলে শ্ৰোতাক আকৰ্ষণ কৰিব পাৰে তাৰমানে মোৰ বাস্তৱ জীৱন অভিজ্ঞতাৰ কথাকৈ যেতিয়া মই বক্তৃতা দিবলৈ চেষ্টা কৰিম তেতিয়া তেনেকুৱা ধৰণৰ বক্তৃতাই শ্ৰোতাক আকৰ্ষণ কৰে বুলি ডেল কাৰণেকে কৈছে এইবোৰে মই কিবা এটা কথা শিকি আহিলোঁ বা জানি আহিলোঁ বা পঢ়ি আহিলোঁ আৰু চিধাকৈ মই সেই কথাখিনিকে বক্তৃতা দি দিম এনেকুৱা বক্তৃতাই শ্ৰোতাক আকৰ্ষণ কৰিব নোৱাৰে বুলি কৈছে সেই কথাখিনিকে ক'ম কিন্তু মোৰ বাস্তৱ জীৱন অভিজ্ঞতাৰ ভিত্তিত যদি মই সেই কথাখিনি ক'ব পাৰোঁ তেতিয়াহ'লে শ্ৰোতাই সেই কথাখিনি খুব সহজে গ্ৰহণ কৰে আৰু তেওঁলোকে শুনি ভাল পায় আনহাতে প্ৰখ্যাত মঞ্চাভিনেত্ৰী দৰথী শ্বেৰ্ণভ দৰথী শ্বেৰ্ণফে কৈছে যে শ্ৰোতাই শুনিবলৈ বন্ধ কৰি দিয়াৰ আগতেই তোমাৰ বক্তৃতাটো তুমি সামৰা তেতিয়া তোমাক এজন সফল বক্তা বুলি কোৱা হ'ব তাৰমানে শ্ৰোতাই এটা নিৰ্দিষ্ট সময়লৈকেহে শুনিব এটা নিৰ্দিষ্ট সময়লৈকে শুনিবলৈ ধৈৰ্য থাকিব শ্ৰোতাত আৰু সেই নিৰ্দিষ্ট সময়টো অহাৰ আগতেই তুমি যদি বক্তৃতাটো সামৰিব পাৰা তেতিয়াহ'লে সেই বক্তৃতাটো শ্ৰোতাৰ কাৰণে খুব মনোগ্ৰাহী হ'ব কিন্তু সমাজত এনেকুৱা কিছুমান বক্তাও আছে যে শ্ৰোতাই শুনিবলৈ ভাল পাইছে নে নাই বা শ্ৰোতাৰ কিবা আগ্ৰহ আছে নে নাই সেই কথাটোৰ প্ৰতি বক্তাগৰাকীয়ে অকণো কাণহাৰ নকৰে তেওঁ মাথো বক্তৃতা দি যায় বক্তৃতা দি যায় আৰু বক্তৃতা দি যায় আৰু এনেকুৱা বক্তৃতাবিলাক কেতিয়াও শ্ৰোতাৰ কাৰণে মনোগ্ৰাহী নহয় গতিকে শ্ৰোতাই যিটো সময়লৈকে শুনিবলৈ ধৈৰ্য থাকে সেই সময়টো অহাৰ আগতেই তোমাৰ বক্তৃতাটো তুমি যদি সামৰিব পাৰা তেতিয়াহ'লে তুমি এজন সফল বক্তা সবা মৰমৰ ছাত্ৰ ছাত্ৰীসকল বক্তা আৰু বক্তৃতা সন্দৰ্ভত যিসকল বিশেষজ্ঞ মন্তব্য কৰিছে তেওঁলোকৰ প্ৰায়সকলে কিন্তু এটা কথা স্বীকাৰ কৰিছে যে বক্তৃতা একো তাহত মনোগ্ৰাহী হবলৈ বা শ্ৰোতাই শুনিবলৈ ভাল লগা হবলৈ বক্তৃতাটো খুব চুটি হোৱা উচিত এটা দীঘলীয়া বক্তৃতা সাধাৰণতে মানুহৰ শুনিবলৈ আহ সময় নাথাকে বা ধৈৰ্য নাথাকে মানুহে আমনি পায় গতিকে এজন সফল বক্তা হবলৈ হলে এটা কথাৰ প্ৰতি আমি গুৰুত্ব দিবই লাগিব যাতে আমাৰ বক্তৃতাটো খুব চুটি হয় আৰু তেওঁলোকে এটা কথা কৈছে যে এটা বক্তৃতা ছুটি হোৱাৰ কাৰণে আজিলৈকে পৃথিৱীত কোনেও আপত্তি কৰা নাই যে আপোনাৰ বক্তৃতাটো কিয় চুটি হ'ল এই আপত্তিটো কেতিয়াও কোনেও কৰা নাই গতিকে এই কথাৰ পৰা আমি এটা কথা নিশ্চিত হ'ব পাৰোঁ বা বুজিব পাৰোঁ যে বক্তৃতা একোতাহত মানুহে চুটি হোৱাটোৱেই কামনা কৰে বা বিচাৰে গতিকে এই উক্তিকেইটাৰ জৰিয়তে মই বিষয়টো আলোচনা কৰিবলৈ যত্ন কৰিলোঁ আৰু এই বিষয়ে বা এই উক্তিকেইটাৰ ভিতৰতে আমি এজন সফল বক্তাৰ যিখিনি গুণ আমি সেইখিনি গুণৰ উমান পাব পাৰোঁ গতিকে এই গুণখিনিৰ প্ৰতি আমি সচেতন হওঁ আমি অলপ নজৰ দিওঁ আৰু এই কথাখিনিৰ প্ৰতি গুৰুত্ব ৰাখি আমি বক্তৃতা দিবলৈ আৰম্ভ কৰিম তোমালোকৰ বহুতৰে এজন ভাল বক্তা হ'বলৈ নিশ্চয় মন যায় গতিকে এজন ভাল বক্তা হ'বলৈ হ'লে এই কথাখিনিৰ প্ৰতি আমি গুৰুত্ব দিম ইয়াৰ পাছতো আমাৰ কিছুমান কথা থাকিব যেনে যেনে মই যিটো বিষয়ত বক্তৃতা দিবলৈ গৈছোঁ সেই বক্তৃতাটোৰ ওপৰত মোৰ নলেজ থাকিব লাগিব জ্ঞান থাকিবই লাগিব মই বিষয়টোত সোমাবই লাগিব আৰু মই প্ৰেক্টিচ কৰিব লাগিব অনুশীলন কৰিব লাগিব এজন সফল বক্তা এদিনতে হ'ব পৰা নাযায় তেওঁ যিখিনি কথা ক'ব কেনেকৈ ক'ব শ্ৰোতাৰ মনোগ্ৰাহী হোৱাকৈ কেনেকৈ ক'ব এই কথাখিনিৰ যথেষ্ট অভ্যাস কৰিব লাগিব আৰু প্ৰেক্টিচ অনুশীলন কৰিব লাগিব গতিকে গোটেই কথাখিনি মই থুলমূলকৈ সামৰিছোঁ এই কথাখিনি মোৰ নিজা কথা নহয় মই কৈছোঁৱেই যে বিশেষজ্ঞসকলৰ উক্তিৰ ভিত্তিতহে মই কথাখিনি তোমালোকৰ লগত আলোচনা কৰিলোঁ মোৰো শিকিবলৈ বহুতখিনি বাকী আছে গতিকে অনাগত দিনত এজন সফল বক্তা কেনেকৈ হ'ব পাৰে আমি অধিক কথা পাতিম গতিকে বিষয়টো আজি থুল মূলকৈ মই ইমানতে সামৰিছোঁ তোমালোকে সোধা যিকেইটা প্ৰশ্ন মই থুলমূলকৈ উত্তৰ দিবলৈ যত্ন কৰিলোঁ মই আশা কৰিছোঁ এই ভিডিঅ'টোৰ পৰা তোমালোকৰ অকণমান হ'লেও তোমালোক উপকৃত হ'বা ধন্যবাদ